শোণিতপুৰৰ নামেৰি বনাঞ্চলত ভয়ংকৰ অগ্নিকাণ্ড। দুৰ্বৃত্তই বনাঞ্চলখনত অগ্নিসংযোগ কৰি পলায়ন কৰাৰ সন্দেহ কৰা হৈছে, যাৰ ফলতে বনাঞ্চলখনৰ জুইৰে আৱৰি ধৰে মুহূৰ্ততে, আৰু পাছত একাংশ যুৱকে বনাঞ্চলখনৰ জুই নুমুৱাবলৈ সক্ষম হয়। হয়তো বৃহৎ অঞ চল জ্বলি পুৰি চাৰখাৰ হৈ গ'লহেঁতেন, কিন্তু শোণিতপুৰৰ নামেৰি বনাঞ্চলত অগ্নিকাণ্ড বিয়পি পৰাৰ পূৰ্বে, প্ৰসাৰিত হোৱাৰ পূৰ্বেই জুই স্থানীয় কিছু যুৱকে জুই নুমুৱাবলৈ সক্ষম হয়। কোনো দুৰ্বৃত্তই বনাঞ্চলখনত অগ্নিসংযোগ কৰি থৈ পলায়ন কৰাৰ সন্দেহ কৰিছে সকলোৱে, যাৰ ফলত বনাঞ্চলখনত জুয়ে আৱৰি ধৰিছিল। ৰাজগড়ত নিশা সুৰামত্ত যুৱতীৰ তাণ্ডৱ। সুৰাৰ ৰাগীত মাতাল যুৱতীয়ে ভাঙি চুৰমাৰ কৰিলে বিলাসী বাহন। ৰাজপথত ছুইফ্ট বাহন ভাঙি নিশা বহু সময়লৈকে উপদ্ৰৱ চলালে মেঘালয়ৰ এগৰাকী যুৱতীয়ে। নিশা ৰাজপথতে গাড়ীৰ ভিতৰত সুৰাপান কৰিছিল দুই যুৱক যুৱতীয়ে। সুৰাপানৰ পিছতে যুৱতীগৰাকী গাড়ী বহাই ৰহস্যজনকভাৱে দুঘণ্টা পৰ্যন্ত অন্তৰ্ধান হৈছিল যুৱকজন, আৰু ইয়াৰ পিছতে ধৈৰ্যচ্যুত হৈ যুৱতীগৰাকী এফালৰ পৰা ভাঙি চুৰমাৰ কৰিলে বাহনখন। পিছত ঘটনাস্থলীৰ চানমাৰী আৰক্ষী উপস্থিত হৈ কৰায়ত্ব কৰিছে যুৱতীগৰাকী, কিন্তু বৰ্তমানলৈকে কোনো সন্ধান নাই সেইজন যুৱকৰ। মহাৰ্ণৱ দুৱৰা নামৰ এজনৰ নামত পঞ্জীয়ন কৰা আছে বাহনখন।